নমস্কার বন্ধু বান্ধবসকল, আজির পুৱা সাতটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আছে। ইয়াৰ প্ৰতিটো খবৰ অসমৰ প্ৰতিজন জনসাধাৰণৰ বাবে অতিকৈ প্ৰয়োজনীয় হ'বলৈ গৈ আছে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই যাব। বন্ধুসকল, আজিৰ পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটোৰ ভিতৰত আছে, বিনামূলীয়াকৈ গেছ চিলিণ্ডাৰ লাগিব নেকি? আপোনাৰ হাতত আছে মাত্ৰ 7 দিন। 7 দিনৰ ভিতৰত যদি আপুনি এপ্লাই কৰিব বিচাৰে, তেনেহ'লে আপুনি কৰিলে পাব বিনামূলীয়াকৈ এটা গেছ চিলিণ্ডাৰ। কি কি কৰিব লাগিব সম্পূৰ্ণখিনি এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব। কৈছে আপুনি বিনামূলীয়াকৈ গেছ চিলিণ্ডাৰ বিচাৰে নেকি? তেন্তে আপোনাৰ হাতত মাত্ৰ 7 দিন বাকী আছে, কাৰণ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাত নাম অন্তৰ্ভুক্ত কৰাৰ শেষ দিন 30 ছেপ্টেম্বৰ। এতিয়াই জানি লওক কিদৰে লাভ কৰিব পাৰিব এই সুবিধা। যে যোজনা অনুসৰি গেছ কানেকশ্যনৰ বাবে BPL পৰিয়ালৰ কোনো মহিলাই সদস্যই আবেদন কৰিব লাগিব গেছ চিলিণ্ডাৰৰ বাবে। ইয়াৰ বাবে KYC ফৰ্ম এটা ফিল আপ কৰিব লাগিব। ফিল আপ কৰি নিকটৱৰ্তী যিটো LPG চেণ্টাৰ আছে, সেই LPG চেণ্টাৰত জমা দিব লাগিব। জমা দিয়াৰ পিছতে আপোনালোকে লাভ কৰিব এই বিনামূলীয়াকৈ গেছ চিলিণ্ডাৰ। মাত্ৰ 7 দিন বাকী আছে, 30 ছেপ্টেম্বৰলৈকে ইয়াৰ লাষ্ট ডেট। বন্ধুসকল, দ্বিতীয় নম্বৰ গুৰুত্বপূৰ্ণ খবৰটোৰ সৈতে আছে, অসমৰ দ্বাদশ শ্ৰেণীৰ পাঠ্যক্ৰমৰ পৰা আঁতৰি গ'ল পণ্ডিত জৱাহৰলাল নেহৰু, বাবৰি মছজিদ, গুজৰাট সংঘৰ্ষ, মণ্ডল আয়োগৰ আন্দোলন, এইকেইটা পাঠ উঠাই দিয়া হৈছে। কোৱা হৈছে এতিয়া দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব নালাগে ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ কৰ্মৰাজি। কৈছে যে এতিয়া দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব নালাগে ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ কৰ্মৰাজি। অসমৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ পাঠ্যক্ৰমৰ পৰা কৰ্তন কৰিছে জৱাহৰলাল নেহৰুৰ কৰ্মৰাজি। লগতে কৰ্তন কৰিছে 1984 চন আৰু 2002 চনৰ গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষ, অযোধ্যা বিবাদ আৰু মণ্ডল আন্দোলনৰ কৰ্তন হৈছে পাঠ্যপুথিৰ পৰা। যে পাঠ্যক্ৰমৰ পৰা কৰ্তন কৰা বিষয়সমূহ হৈছে দেশত প্ৰথম 3টা সাধাৰণ নিৰ্বাচন, দেশ নিৰ্মাণত হেৰুৱা নেহৰুৱা অৱদান, নেহৰুৰ সময়ৰ পঞ্চবাৰ্ষিক পৰিকল্পনা, নেহৰুৰ বিদেশ নীতি, নেহৰুৰ পিছত ৰাজনৈতিক প্ৰেক্ষাপট, ইন্দিৰা গান্ধীৰ গৰিবী হটাও অভিযান, পঞ্জাৱৰ বিচ্ছিন্নতাবাদ, 1984 চনৰ সাম্প্ৰদায়িক সংঘৰ্ষ, 2002 চনৰ সাম্প্ৰদায়িক সংঘৰ্ষ, অযোধ্যা বিবাদ আৰু মণ্ডল আন্দোলন। কৈছে অৱশ্যে কংগ্ৰেছ দলৰ কাশ্মীৰ নীতি, 1962 চনত চীনৰ যুদ্ধ আৰু 1965 চনত আৰু 1971 চনত পাকিস্তান যুদ্ধ, জৰুৰীকালীন অৱস্থা, বিজেপি আৰু জনতা দলৰ জন্ম আৰু উত্তৰণ পঢ়িবলৈ পাব ছাত্ৰ ছাত্ৰীসকলে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে কোৱা হয় যে বুৰঞ্জীৰ কিতাপৰ পৰা দেশত প্ৰচলিত জাতীয়তাবাদ আঁতৰাই দিয়া হৈছে। আসাম হাই ছেকেণ্ডেৰী ইৰিগেশ্যন কাউন্সিলৰ সচিব মনোৰঞ্জন কাকতীয়া সংসদৰ ৱেবছাইটত জনোৱা মতে, কৰোণা মহামাৰীৰ ফলত ছাত্ৰ ছাত্ৰীয়ে বছৰটোত কেইবামাহ ধৰি শিক্ষা গ্ৰহণ কৰিব পৰা নাই, ফলত 2020-2021ৰ শিক্ষাবৰ্ষত এনেদৰে 30% পাঠ্যক্ৰম কৰ্তন কৰা হৈছে। তেওঁ কোৱা শিক্ষক আৰু বিশেষজ্ঞৰ পৰামৰ্শ অনুসৰি এই পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি। অকল তাৰপিছৰ নম্বৰ গুৰুত্বপূৰ্ণ খবৰটোৰ সৈতে আছে, আজি পুনৰ আকৰ্ষণীয় অফাৰ, ক্ৰয় কৰিব পাৰিব আপুনি Redmi Note 9, নেহৰুৱাব এনেকুৱা ডাঙৰ এটা সুযোগ। আজি 25 ছেপ্টেম্বৰ, যোৱাকালি সন্ধিয়া এই খবৰটো প্ৰকাশ পাইছে। কোৱাইছে ফ্লেশ চেলত পোৱা যাব জাইমো নতুন স্মাৰ্টফোন Redmi Note 9। জুলাই মাহত ভাৰতত মুকলি কৰা হৈছিল এই স্মাৰ্টফোনটো। এই নতুন ফোনটো Note 9 ছিৰিজৰ তৃতীয়টো ফোন। ইয়াৰ আগত বজাৰলৈ আহিছিল Redmi Note 9 Pro আৰু Note 9 Pro Max। এই ফোনৰ বিশেষ আকৰ্ষণ হ'ল কোৱাড ক্ৰিয়াৰ কেমেৰা, 5020mAh আৰু মেডিকটেক হেলো AG85 প্ৰচেছৰ। কৈছে যে Redmi Note 9ৰ 4GB ৰেম আৰু 64GB ষ্ট'ৰেজ ভেৰিয়েণ্ট দাম হ'ল 11,999 টকা, আনহাতে 6GB ৰেম আৰু 128GB ষ্ট'ৰেজ দাম হ'ল 14,999 টকা। সেইদৰে 4GB ৰেম আৰু 128GB ষ্ট'ৰেজৰ দাম হ'ল 13,499 টকা। আজি দুপৰীয়া 12 বজাৰ পৰা MI.com আৰু এমাজনত উপলব্ধ হৈছে এই ফোনটো। যদি আপোনালোকে বিচাৰে কিনিবলৈ, তেনেহ'লে সোনকালে এই কিনিব পাৰে। বন্ধুসকল, তাৰপিছৰ নম্বৰ এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, গুগল প্লে ষ্ট'ৰত থকা এই 14টা এপছ যিয়ে গোপনে চুৰি কৰিব পাৰে আপোনাৰ টকা। আপোনাৰ মোবাইলত যদি এই 14টা এপছ থাকে, তেনেহ'লে আপোনাৰ হয়তো আপোনাৰ বেলেঞ্চ বেংক একাউণ্ট
খালি হ'ব পাৰে। হৈছে যে এপছ আধুনিক ডিজিটেল যুগৰ এটা এৰাব নোৱাৰা অংশ। এইসমূহ এপদমেৰে চলিছে বিভিন্ন ডিজিটেল কাম কাজ, কিন্তু আপুনি জানেনে দুষ্টচক্ৰ এই এপছৰ যোগেৰে কৰিব পাৰে আপোনাক লুণ্ঠন। জানিব পৰা মতে যোৱা মাহৰ সুৰক্ষা কোম্পানী চফছে গুগলৰ সৈতে এনে কেইটামান এপৰ এখন তালিকা প্ৰস্তুত কৰিছে। এই এপসমূহে বিধি চৰ্ত টেৰ্ম এণ্ড কণ্ডিশ্যন লুকাই ৰাখি এপ ছাবস্ক্ৰিপশ্যনৰ যোগেৰে এশৰ অধিক ডলাৰ লোড কৰে। আনহাতে ৰাহি চক্ৰৰ কিছু এপছে ছাবস্ক্ৰিপশ্যনৰ বাবে ধাৰ্য কৰে সপ্তাহ প্ৰায় $70। উপভোক্তাই এনে এপ ছাবস্ক্ৰিপশ্যন নকৰি বেক বুটাম টিপিলেই ছাবস্ক্ৰিপশ্যন কৰা দেখুৱায় আৰু নিবিচাৰিলেও $70 উপভোক্তাৰ পৰা আদায় লয়। এপৰ জৰিয়তে চলা এনে লুণ্ঠনক লৈ সুৰক্ষা কোম্পানীটোৱে 20 এনে এপৰ তালিকা প্ৰস্তুত কৰে। ইয়াৰ 6 এপ ইতিমধ্যে বন্ধ হৈছে যদিও গুগল প্লে ষ্ট'ৰত আছে। আৰু এনে 14 এপ সেইসমূহ হ'ল, 1 এপছটোত আছে কম্প্ৰেছ ভিডিঅ' যিটো আছে, সেই কম্প্ৰেছ ভিডিঅ' যদি আপোনাৰ মোবাইলত থাকে তেনেহ'লে সোনকালে আনইনষ্টল কৰক। তাৰপিছত আছে ডাইনামিক ৱালপেপাৰ্ছ, তাৰপিছত গ্ৰেমেট্ৰিক্স ৱালপেপাৰ্ছ, তাৰপিছত আছে মজি ফ্ৰণ্ট, তাৰ 5 আছে মনৰেক্স হেল্প ইউ মেক কল ভিডিঅ'জ। এইটো যদি আপোনাৰ মোবাইলত ইনষ্টল কৰা আছে তেনেহ'লে সোনকালে আপোনালোকে ডিলিট কৰক, নহ'লে আপোনাৰ হয়তো এদিন বিপদত আহিব পাৰে। তাৰপিছত কৈছে মাই ৰিপ্লিকা 2, তাৰপিছত অল্ড মিছ মোলেট অল্ড ফ্ৰেছ, আছে ফটো কনভাৰ্টাৰ, তাৰপিছত 9 আছে প্ৰাংকল। বন্ধু বান্ধৱসকল, এইটো এটা গুৰুত্বপূৰ্ণ, বহুতৰ মোবাইলত এইটো এপছ থাকে প্ৰাংকল। আপোনালোকৰ মোবাইলত যদি থাকে তেনেহ'লে সোনকালে ডিলিট কৰক, নহ'লেতো আপোনাৰ এদিন নহয় এদিন বিপদ আহিব পাৰে। তাৰপিছত কোৱাইছে 10 ৰিকভাৰ ডিলিটেড ফটোজ ফটো বেকআপ, তাৰপিছত কৈছে চাৰ্চ বাই ইমাজ। বন্ধু বান্ধৱসকল, এই যিটো চাৰ্চ বাই ইমাজ এইটো এটা ডাঙৰ এপছ হয়, আপোনালোকে যদি এতিয়ালৈকে ডিলিট কৰে তেনেহ'লে ডিলিট কৰিব, মোৰ আঠ আছিল কিন্তু আজি ডিলিট কৰিলোঁ। তাৰপিছত কৈছে ভিডিঅ' মিউজিচিয়ানছ, তাৰপিছত 13 আছে এক্স শ্লিপছ, তাৰপিছত আছে জাইনো ৱেলফেয়াৰ্ছ। বন্ধুসকল, তাৰপিছত নম্বৰ গুৰুত্বপূৰ্ণ খবৰটোৰ সৈতে আছে উচ্চৰ বতৰৰ মতে চৰকাৰে দিব বৃহৎ থকা নিবনুৱা সংস্থাপনৰ লগতে অন্যান্য বহু দিশ সামৰি ঘোষণা কৰিব বৃহৎ পেকেজৰ। হৈছে যে কৰোণা ভাইৰাছৰ সংসাৰত অব্যাহত আছে সৰ্বত্ৰ লকডাউন। কৰোণা ভাইৰাছৰ ফলত ক্ষতিগ্ৰস্ত হ'ল দেশৰ অৰ্থনীতি, প্ৰায় মন্দাৱস্থালৈ গতি কৰিলে দেশৰ অৰ্থনীতিয়ে, কৰ্মসংস্থাপন হেৰুৱালে বহু লোকে। অৰ্থনীতি পুনৰুদ্ধাৰ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে আত্মনিৰ্ভৰ ভাৰত পেকেজৰ পৰা প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজলৈ ঘোষণা কৰিলে। তথাপিও কিন্তু সুস্থিৰ কৰিব পৰা নাই দেশৰ অৰ্থনীতি, ফলত বিত্তীয় অৱস্থা শক্তিশালী কৰিবলৈ ফিস্কেল ষ্টিমুলাছ পেকেজ নামৰ বৃহৎ আঁচনি ঘোষণা কৰিবলৈ আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰে। চৰকাৰে এই ফিস্কেল ষ্টিমুলাছ পেকেজৰ ঘোষণা উৎসৱৰ বতৰ আৰম্ভ হোৱাৰ পূৰ্বেই কৰিব। ইয়াৰ লগতে জড়িত বিষময় মানি কণ্ট্ৰলক জনোৱা মতে কেন্দ্ৰীয় চৰকাৰে প্ৰায় 35,000 কোটি টকাৰ পেকেজ ঘোষণা কৰাৰ সম্ভাৱনা আছে। ইয়াত প্ৰধানত চহৰ আৰু গ্ৰাম্যাঞ্চলক নিবনুৱা সংস্থাপনক ফ'কাছ কৰা হ'ব বুলি ঘোষণা কৰে এই জাননীটোৰ জৰিয়তে। দেশত দিব বিহে গুৰুত্ব 35,000 কোটি টকাৰ ফিস্কেল ষ্টিমুলাছ পেকেজৰ আৱাৰ জম জব স্কিম, ৰুৰেল জব, বহল পৰিৱেশৰ বহল পৰিসৰত ইনফ্ৰাষ্ট্ৰাকচাৰ টেক্সৰ প্ৰজেক্ট, কৃষকৰ বাবে বিশেষ আঁচনি লোৱা হ'ব। চৰকাৰে চলিত বৰ্ষত কমেও 25 ডাঙৰ প্ৰজেক্টৰ কাম সম্পূৰ্ণ কৰিব বিচাৰিছে, যাতে এনেকুৱা অধিক লোকে কৰ্মসংস্থাপন লাভ কৰিব পাৰে। এই পেকেজ দোহৰাৰ পূৰ্বে ঘোষণা কৰিব।